Hello everyone. আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজি মই চলে আৰু পুৰি ৰেচিপি ভিডিঅ' এটা লৈ আহিছো। আশা কৰো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো হেকলৈকে চাই থাকিব। তেনেহলে বলক আমি ভিডিঅ'টো আৰম্ভ কৰো। এইখিনি মই আটাখিনি মাৰিবলৈ উলাইছো। এইখিনি অলপ কুহুমিয়া গৰম পানী দি মাৰিছো। বেছি ঠাণ্ডাও নহয় আৰু বেছি গৰমো নহয়। এইখিনি মাৰি ল'ম মই ভালদৰে, সকলোৱে জানেই, কিন্তু তথাপি মই অলপ দেখুৱাই দিছো মই কেনেদৰে মাৰোঁ আৰু একেবাৰে সহজে কেনেদৰে পুৰি বনাব পাৰি কম সময়ত, সেইটো আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তেনেহ'লে সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু চলেনো মই কেনেদৰে বনাওঁ আপোনালোকে চাই থাকক, তেতিয়া দেখিব ভিডিঅ'টোত। এতিয়া আটাখিনি মই ভালদৰে মাৰি ল'ম, বেছি কোমলকৈ নামাৰোঁ মই, কাৰণ পুৰি বনাবলৈ হ'লে অলপ টাইটকৈ মাৰিব লাগিব, সেইকাৰণে অলপ টানকৈ ৰাখিম, বেছি কোমল নকৰোঁ। এতিয়া মই এইখিনি ভালদৰে বেলি ল'ম। বেলনাখনত দেখিছে নহয়, সেইবোৰ মোৰ ল'ৰাটোৱে চব কলমেৰে আঁকি দিছে দেই, আপোনালোকে একো নাভাবিব এইবোৰ কি হয়। সেইবোৰ আচলতে মোৰ ল'ৰাটোৱে য'তে ত'তে পেইন লৈ পেলাই আঁকি আঁকবাক কৰি থাকে, সি তাতো আঁকি দিছে। এতিয়া এইখন ৰুটিখন মই বেলিলোঁ নহয়, এনেদৰে মাজেৰে কাটি দিম। এনেদৰে কাটি দি সোনকালে হৈ যায়, এখন বনাই পেলাই সেনেদৰে কাটি দিলে চাৰিখন চাৰিখন কৰি পেলাই মই এতিয়া তেলত ফ্ৰাই কৰিম। মই কেৰাহী এখনত ৰিফাইন তেল গৰম কৰি তাত মই আটাইকেইখন পুৰি পুৰি ল'ম। এনেদৰে বনালে সোনকালে হৈ যায়, আপোনালোকে এনেদৰে বনাই চাবচোন যদি কেতিয়াও বনোৱা নাই। আমি মেক্সিমাম এনেদৰেই বনাওঁ, কম সময়তে হৈ যায়। এখন এখনকৈ পেলি থাকিবলৈ বহুত টাইম লাগে কাৰণে মই এনেদৰেই কৰোঁ, তেতিয়া বহুত সোনকালেই হৈ যায়। এয়া মোৰ আটাইকেইখন পুৰি হৈ গ'ল বনোৱা। এতিয়া মই চলে বুটখিনি ভাল অলপ তিনিটা চাৰিটামান চিটি অহালৈকে সিজাই ল'ম কুকাৰত। কুকাৰত সিজাই ল'লোঁ। এতিয়া সেই কুকাৰটোতেই মই অলপ মিঠাতেল দি দিছোঁ, সৰিয়হৰ তেল। সেইখিনি গৰম হোৱাৰ পাছত শুকান জলকীয়া এটা দিছোঁ, তাৰপিছত লং ইলাচি ডালচেনি অলপ তাত দি দিছোঁ আৰু তেজপাতো দুখিলা দি দিছোঁ। সেইখিনি ভজা হোৱাৰ পাছত মই আদা নহৰু পেষ্ট বনাই নাই লোৱা, মই অলপ মিহিকৈ এনেকৈ হেৰি কৰি লৈছোঁ, স্ক্ৰেপনাৰৰ স্ক্ৰেপ কৰি লৈছোঁ, লৈ তেনেদৰে দিছোঁ। মই পেষ্ট নাই দিয়া, আপোনালোকে যদি পেষ্ট বনাই দিয়ে তেতিয়া দিব পাৰে, কিন্তু মই পেষ্ট নাই দিয়া, মই এনেদৰে দিছোঁ। এইখিনি অলপ এনেদৰে ভাজি লৈ এতিয়া ইয়াত মই হালধি এচামুচ দিছোঁ আৰু জিৰা দিছোঁ আধা চামুচ আৰু ৰংকুৰা জলকীয়াৰ গুড়ি দিছোঁ আধা চামুচ। এইখিনি অলপ সময় এনেদৰে ভাজি লৈ পেলাই মই চলেখিনি সিজাই লোৱা চলেখিনি ইয়াত দি দিম। ইয়াত বিলাহী এটা দিব পাৰে, কিন্তু মোৰ হাজবেণ্ডে বিলাহী দিলে নাখায়, সেইটো কাৰণে মই বিলাহী নাই দিয়া, কিন্তু মই বিলাহী কেনেদৰে দিওঁ আপোনালোকক দেখুৱাই আছোঁ, ৰ'ব চাই থাকক ভিডিঅ'টো। এইখিনি অলপ সময় এনেদৰে ভাজি ল'ম, 5 মিনিটমান সময় এনেদৰে ভাজি ল'ম। মই পানী নাই দিয়া, এতিয়া নিমখ অলপ দিছোঁ সোৱাদ অনুযায়ী, আৰু এনেদৰে অলপ সময় ভাজি ল'ম যেতিয়ালৈকে পানীখিনি শুকাই নাযায়। অলপ পানী আছিলে সেইখিনি সিজাওঁতে, পানীখিনি শুকাই যোৱালৈকে মই এনেদৰে ভাজি ল'ম। ভিডিঅ'টো চাই থাকক, আচলতে সকলোৱেই জানে বনাব, এইটো একেবাৰে চিম্পল ৰেচিপি হয়, কিন্তু মই কেনেদৰে বনাওঁ একেবাৰে সহজ পদ্ধতিত আপোনালোকক সেইটোৱে শ্বেয়াৰ কৰিলোঁ আজি। এতিয়া পানীখিনি দি পেলাই মই আকৌ পুনৰ 3টামান চিটি অহালৈ হুচেল মৰালৈ দি দিছোঁ, সেয়া হৈ গ'ল। এতিয়া মই হাজবেণ্ডৰ কাৰণে এক্সট্ৰাকৈ উলিয়াই ৰাখি দিছোঁ এবাতি, তাৰপাছত ইয়াত মই স্ক্ৰেপ কৰি পেলাই বিলাহী দুটা দি দিম, দি পুনৰ মই এইখিনি 5 মিনিটমান সময় সিজাই ল'ম, বিলাহী দি পেলাই পুনৰ সিজাই ল'ম। এক্সট্ৰাকৈ উলিয়াই দিলোঁ, এয়া দেখিলে নহয়, যদি কোনোবাই ঘৰত বিলাহী নাখায় তেনেহ'লে এনেদৰে আগতীয়াকৈ উলিয়াই ৰাখিব আৰু তাৰপিছত বিলাহীটো স্ক্ৰেপ কৰি দি দিব। এয়া হৈ গ'ল আমাৰ গৰম গৰম চলে, এয়া ৰুটি বা পুৰিৰ লগত খাবলৈ সঁচাকৈ বহুত টেষ্টি হয়। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।